আমি আজি জিলা কংগ্ৰেছৰ সভাপতি আব্দুল কাছিম ডাঙৰীয়া, আমাৰ মহিলা কংগ্ৰেছৰ সভানেত্ৰী শাৰদা ৰায় চৌধুৰী ডাঙৰণী, আমাৰ মুখপাত্ৰ জ্যোতিৰ্ময় বৈশ্য প্ৰমুখ্যে ইয়াত জিলা কংগ্ৰেছৰ উপসভাপতিকে ধৰি বিভিন্ন বিষয় থকা ব্যক্তিসকল আছে। মই আমাৰ সকলোৰে হৈ আপোনালোকক আমাৰ আন্তৰিক ধন্যবাদ জনাইছোঁ। আপোনালোকে প্ৰদেশ কংগ্ৰেছৰ নিৰ্দেশ মৰ্মে আমাৰ বঙাইগাঁও জিলা কংগ্ৰেছে আজিৰ যি সংবাদ মেলা আয়োজন কৰিছে, তাত প্ৰায় প্ৰতিটো সংবাদ প্ৰতিষ্ঠানৰ প্ৰতিনিধি আজি আহি আপোনালোক উপস্থিত হৈছে। তাৰ কাৰণে মই আপোনালোকক প্ৰথমে ধন্যবাদ জ্ঞাপন কৰিছোঁ। এতিয়া প্ৰশ্নটো হ'ল, এই সংবাদ মেলখন আমি আয়োজন কৰিছোঁ, ইতিমধ্যে আপোনালোক বেছি জ্ঞাত যোৱা সময়ছোৱাৰ ভাৰতবৰ্ষৰ যোৱা ফেব্ৰুৱাৰী মাহৰ পৰা আজি পৰ্যন্ত ভাৰতবৰ্ষৰ ৰাজনৈতিক ঘটনাক্ৰম সম্পৰ্কে আপোনালোক আমাতকৈও অধিক অৱগত। আপোনালোকে জানে যে ভাৰতীয় গণতন্ত্ৰ, যিটো গণতন্ত্ৰৰ যিটো প্ৰমূল্যবোধ, সেইটো কিন্তু দিনে দিনে সেই প্ৰমূল্যবোধত এক স্খলন আহি পৰিছে। আৰু এই স্খলন সাধাৰণ নাগৰিকে কৰা কাৰ্য নহয়, এই স্খলনৰ আঁত ধৰিছে স্বয়ং শাসক পক্ষ। গণতন্ত্ৰ শক্তিশালী হৈ থাকিব তেতিয়া যেতিয়া দেশৰ ন্যায় ব্যৱস্থা শক্তিশালী হয়, যেতিয়া দেশত বাক স্বাধীনতা অক্ষুণ্ণ থাকে, যেতিয়া দেশত সংবাদ মাধ্যমৰ স্বাধীনতা অক্ষুণ্ণ থাকে, তেতিয়াই এখন দেশৰ গণতন্ত্ৰ শক্তিশালী হৈ থাকে। পৃথিৱীত বহুত উদাহৰণ আছে, বহুত শক্তিশালী শাসকো এসময়ত উফৰি যাবলগীয়া হৈছে এই গণতান্ত্ৰিক অনুষ্ঠানবোৰ সক্ৰিয় আৰু সবল কাৰণেই। আজি কিন্তু ভাৰতবৰ্ষত এনে এক পৰিস্থিতিৰ সৃষ্টি হৈছে যে আনকি মই ভাবোঁ, মই অনুভৱ কৰোঁ, যিহেতু একালত ময়ো সাংবাদিকতা কৰিছিলোঁ, মই অনুভৱ কৰোঁ যে আনকি সাংবাদিকে নিজৰ মনৰ কথাখিনিও আনকি ৰাইজক মুকলিকৈ ক'বৰ পৰিৱেশ নাইকিয়া হৈ গৈছে। আপোনালোকৰ ওপৰতো যেন এক অদৃশ্য হেঁচা থাকে, আপোনালোকে যিখিনি ৰাইজক জনোৱাৰ প্ৰয়োজন বুলি ভাবে, আপোনালোকে যিখিনি ৰাইজক জনোৱা উচিত বুলি ভাবে, আপোনালোকৰ বিবেকে যিখিনি সঁচা কথা বুলি মানি লয়, সেইখিনিও কিন্তু আপোনালোকে ৰাইজৰ ওচৰলৈ নিবলৈ যেন কোনোবাখিনিত অপাৰগ হৈছে, এক অদৃশ্য শক্তিয়ে যেন আপোনালোককো ক'ৰবাত লেকাম টানি আছে, তেনেকুৱা আজিকালি অনুভৱ হয়। এয়াই গণতন্ত্ৰৰ বাবে আটাইতকৈ দুৰ্ভাগ্যজনক কথা। বাকী আপোনালোকে দেখিলে ৰাহুল গান্ধী ডাঙৰীয়া ভাৰতবৰ্ষৰ এখন নিম্ন আদালতৰ বিচাৰ প্ৰক্ৰিয়াটোও আপোনালোকে দেখিলে। আমি আদালতৰ ওপৰত মন্তব্য দিব নোৱাৰোঁ, কিন্তু সমগ্ৰ বিচাৰ প্ৰক্ৰিয়াটোৰ ওপৰত বিভিন্ন আইনজ্ঞসকলে যি মন্তব্য দিছে তাৰ দ্বাৰা আমি ধাৰণা কৰিব পাৰোঁ যে এই ৰায় কিমান যথাৰ্থ আছিল। নিৰ্বাচনী সভাবিলাকত আমাৰ বহুত নেতাই বহুত কথা কয়, বহুত নেতাক বিভিন্ন ধৰণে সমালোচনা কৰে। আমিতো ইয়াতকৈ ভয়ানক কথা দেখিছোঁ। আমিতো স্বয়ং আজিৰ যিগৰাকী প্ৰধানমন্ত্ৰী, তেখেতেওতো ভাৰতবৰ্ষৰ প্ৰতিঘৰ মানুহক 15 লাখ টকাকৈ দিম বুলি প্ৰতিশ্ৰুতি দিছিল। সেই প্ৰতিশ্ৰুতি তেখেতে আজিলৈকে পালন কৰা নাই। কিয়, আমি এতিয়া তেওঁক সেইটো চিটিং কেছ কৰিব নোৱাৰে নেকি ভাৰতবৰ্ষৰ ৰাইজে, যে আপুনি আমাক 15 লাখ টকাকৈ দিম বুলি কৈ আজিলৈকে দিয়া নাই, আপুনি আমাক ঠগিলে, গতিকে তাৰ ওপৰতো এটা কেছ কৰিব পাৰে নেকি, পাৰেনে নোৱাৰে ভাৰতবৰ্ষৰ ৰাইজে? এতিয়া ৰাইজে আজিকালি সেই প্ৰশ্নবোৰো লাহে লাহে উত্থাপন কৰা হৈছে। গতিকে নিৰ্বাচনী বতৰত সময়ত দিয়া এটা ভাষণ, আৰু ভাষণটো ৰাহুল গান্ধীয়ে কি কৈছে, সেই সময়ত ললিত মোদী কেলেংকাৰীত জড়িত, নীৰৱ মোদী কেলেংকাৰীত জড়িত। এই ৰাহুল গান্ধীয়ে মাত্ৰ এটা প্ৰশ্ন কৰিছিল যে সকলোবোৰ চোৰৰ উপাধি কিয় মোদী হয়, এটা প্ৰশ্ন কৰিছিল যে যিমান কেলেংকাৰীত জড়িত মানুহৰ নাম ওলাই আছে তেওঁলোকৰ উপাধিটো কিয় মোদী হয়, সেইটো এটা প্ৰশ্ন। চৰকাৰে সেই প্ৰশ্নটোৰ উত্তৰ দিব লাগিছিল যদি তেওঁলোকে এইবোৰ গাত লৈছে। তাৰ পৰিৱৰ্তে কি কৰিলে, চুৰাটৰ এজন মানুহে, গুজৰাটৰ এজন প্ৰাক্তন মন্ত্ৰী আৰু MLA, চুৰাট ৱেষ্টৰ MLA, তেখেতে এটা মানহানি কেছ কৰিলে চুৰাটৰ আদালতত, আৰু সেই কেছটো চলি থাকিলে। তেওঁ নিজে আকৌ আবেদনকাৰী নিজে গুজৰাটৰ উচ্চ ন্যায়ালয়ত ষ্টেও ল'লে, ষ্টেত 22-ত সেইটো ষ্টে হৈছে, 22 মাৰ্চত। কিন্তু
যোৱা 7 ফেব্ৰুৱাৰীৰ দিনা 6 ফেব্ৰুৱাৰীৰ দিনা 7 ফেব্ৰুৱাৰীৰ দিনা ৰাহুল গান্ধী ডাঙৰীয়াই ভাৰতবৰ্ষৰ সংসদত কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্থাপন কৰিলে, একেবাৰে পোনপটীয়াকৈ চৰকাৰক উদ্দেশ্য কৰি, প্ৰধানমন্ত্ৰীক উদ্দেশ্য কৰি। সেই প্ৰশ্নকেইটা হ'ল যে আদানী ইমান প্ৰভাৱশালী হ'ল কেনেকৈ, প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়া আৰু আদানীজীৰ মাজৰ সম্পৰ্ক কি, আদানীৰ যি চেল কোম্পানী, সেই চেল কোম্পানীত বিনিয়োগ হোৱা 20,000 কোটি টকা ক'ৰ পৰা আহিল, কিয় হয় একেলগে আদানী আৰু মোদী ডাঙৰীয়া বিদেশ ভ্ৰমণত যায়, আৰু নহ'লে মোদী ডাঙৰীয়া বিদেশ ভ্ৰমণ কৰি অহাৰ ঠিক পিছে পিছে আদানী ডাঙৰীয়া গৈ তাৰ সেইখন দেশত এক বৃহৎ কণ্ট্ৰেক্ট লাভ কৰে কিয়? গতিকে এই প্ৰশ্নবোৰ উত্থাপন কৰিলে সংসদত, আৰু কাকতালীয়াভাৱে যিটো বিষয়ত আবেদনকাৰীয়ে ষ্টে লৈ থৈ দিছিলে তাৰ এসপ্তাহ পিছত হাইকোৰ্টৰ পৰা ষ্টে উঠাই পুনৰ নিম্ন আদালতত সেই গোচৰ প্ৰক্ৰিয়া চলাল। অতি খৰতকীয়াভাৱে গোচৰ চলাই নিম্ন আদালতে চিজিএম কৰ্টে চিফ জুডিচিয়েল মেজিষ্ট্ৰেটে এটা ৰায় দিলে যে ৰাহুল গান্ধীৰ সাংসদ ৰাহুল গান্ধীক 2 বছৰৰ সশ্ৰম মানে কি 2 বছৰৰ কাৰাদণ্ড বিয়া হৈছে। 2 বছৰ কিয়? মানহানি কেছত আজিলৈকে ভাৰতবৰ্ষত 2 বছৰ কাৰাদণ্ড কোনো নেতাৰ হোৱা নাই। 2 বছৰ কিয় দিয়া হ'ল? কাৰণ ভাৰতীয় জনপ্ৰতিনিধিত্ব আইন অনুযায়ী 2 বছৰ বা তাতকৈ অধিক কাল যদি কোনোবাই কাৰাবাস খাতে, তেতিয়া তেওঁ যদি সাংসদ বা বিধায়ক বা যি হয় সাংবিধানিক তেনেকুৱা পদত যদি থাকে, জনপ্ৰতিনিধিত্ব আইনমতে তেওঁৰ পদ খাৰিজ হয়। সেইকাৰণে এতিয়া ভাৰতবৰ্ষৰ মানুহে ধৰি লৈছে যে 2 বছৰ এইকাৰণে, এইটো এইকাৰণে 1.5 বছৰ কৰা নহ'ল, 6 মাহ কৰা নহ'ল, 2 মাহ কৰা নহ'ল, বা সাধাৰণ ক্ষমা খুজি এইটোক ৰেহাই দিয়াৰ ব্যৱস্থা নহ'ল। আমি সাধাৰণতে দেখা পাওঁ বেছিভাগ মাননি গোচৰতে খুব বেছি 1 টকা জৰিমনা কৰে আৰু ক্ষমা খুজিবলৈ কোৱা হয় যে আপুনি আপোনাৰ বক্তব্যটো উঠাই লৈ ক্ষমা খোজক। কিন্তু ৰাহুল গান্ধীৰ ক্ষেত্ৰত একেবাৰে 2 বছৰ কাৰাদণ্ড এইকাৰণেই বিহা হ'ল যে 2 বছৰ কাৰাদণ্ড বিহিলে ৰাহুল গান্ধীৰ সাংসদ পদ খাৰিজ হ'ব। আপোনালোকে জানে আমাৰ চৰকাৰ ইমানেই ফাষ্ট, যিখন দেশত একোটা প্ৰকল্প 2 বাৰ 3 বাৰ 4 বাৰ পৰ্যন্ত তাৰ ৰিভিজন হয়, বছৰৰ পিছত বছৰ লাগি যায় আমাৰ লেহেমীয়া ব্যৱস্থাৰ কাৰণে। কিন্তু আমাৰ লোকসভা সচিবালয় হঠাৎ ইমান সক্ৰিয় হ'ল যে 24 ঘণ্টাৰ ভিতৰত ৰাহুল গান্ধীৰ সাংসদ পদ খাৰিজ কৰা হ'ল, আৰু তাৰ পৰৱৰ্তী 24 ঘণ্টাৰ ভিতৰত তেওঁক চৰকাৰী আৱাসগৃহ খালী কৰিবলৈ নিৰ্দেশ দিয়া হ'ল। এই গোটেই ঘটনাক্ৰমত এইটোৱে প্ৰমাণ হৈছে যে এইখন চৰকাৰৰ বিৰুদ্ধে কোনো একো প্ৰশ্ন উত্থাপন কৰিব নোৱাৰে, কৰা উচিত নহয়, আৰু কৰিব গ'লে পৰিণতি হ'ব এয়া। আপোনালোকে জানে এইখন দেশত বহুত সাংবাদিক নিগৃহীত হৈছে, তেওঁলোকে নিৰ্বাচনী সময়ত যিবোৰ কথা কয় তেওঁলোকে যিধৰণে, তেওঁলোকেওতো ৰাহুল গান্ধীক স্বয়ং সংসদৰ মজিয়াত মিৰ্জাফৰ আখ্যা দিছে, কিয়? সেইটো মানহানি নহয় নেকি? সেইটো এজন দেশৰ নেতাৰ প্ৰতি কৰা অপমান নহয় নেকি? দেশখন এতিয়া এনেকৈ চলিছে যে দেশখনত কমে কমে গণতন্ত্ৰৰ বিলুপ্তি ঘটি আহিছে আৰু দেশত এক স্বৈৰতান্ত্ৰিক প্ৰক্ৰিয়াই গঢ় লৈ উঠিছে, যিটো ভাৰতীয় সমাজ ব্যৱস্থাৰ কাৰণে এক অশনি সংকেত। তেওঁলোকে কয় কংগ্ৰেছ মুক্ত ভাৰত কৰক, কংগ্ৰেছ মুক্ত ভাৰত কৰাত কংগ্ৰেছৰ কোনো আপত্তি নাই, যদি ভাৰতীয় জনসাধাৰণে, সকলো জনসাধাৰণে যদি কংগ্ৰেছৰ সংগ্ৰহেৰে, কংগ্ৰেছৰ নীতি আৰু আদৰ্শৰ পৰা আঁতৰি যায়, সেইটোত কংগ্ৰেছৰ আপত্তি নাই। কিন্তু কংগ্ৰেছৰ আপত্তি থাকিব আপোনালোকে গণতান্ত্ৰিক ভাৰতখন ধ্বংস নকৰিব, ভাৰতবৰ্ষৰ গণতন্ত্ৰক ধ্বংস নকৰিব, গণতন্ত্ৰমুক্ত ভাৰত কৰিবলৈ নিবিচাৰিব, সেইটোত কিন্তু কংগ্ৰেছ সদায় প্ৰতিবাদ কৰিব। আপোনালোকে কংগ্ৰেছ মুক্ত ভাৰত কৰিব খুজিছে, প্ৰচাৰ কৰক, আপোনালোকে সেইধৰণে কাম কৰক, কিন্তু গণতন্ত্ৰমুক্ত ভাৰতৰ কথা কেতিয়াও নক'ব, কাৰণ আমি ভাৰতীয় গণতন্ত্ৰক পৃথিৱীৰ এক শক্তিশালী গণতন্ত্ৰৰ ৰূপত চাব বিচাৰোঁ, আমি মানুহৰ মৌলিক অধিকাৰ সুৰক্ষা হোৱাটো বিচাৰোঁ। সেইকাৰণে কৈছোঁ, আৰু আপোনালোকেতো কয় ৰাহুল গান্ধী এজন পাপ্পু, আপোনালোকে কথাই কথাই ঠাট্টা কৰে, আপোনালোকৰ আইটি চেলে ৰাহুল গান্ধীক পাপ্পু বুলি ঠাট্টা মস্কাৰা কৰে, সেইবিলাক কি অপমানজনক কথা নহয়? ঠিক আছে, মই যুক্তিৰ খাতিৰত ধৰিয়েই ল'লোঁ আপোনালোকে ৰাহুল গান্ধীক পাপ্পু বনাইছে, তেনেহ'লে 56 ইঞ্চিৰ বুকু থকা
প্ৰধানমন্ত্ৰী মোদী ডাঙৰে সেই সাধাৰণ পাপ্পুজনলৈ আপোনাৰ কিয় ইমান ভয়? কিয় ৰাহুল গান্ধীৰ প্ৰশ্ন আপোনালোকে উত্তৰ দিব নোৱাৰে? পাপ্পুলৈ আপোনাৰ কিয় ভয়? আপুনিতো 56 ইঞ্চি বুকুৰ মানুহ, এজন সাধাৰণ পাপ্পুলৈ আপোনাৰ কিয় ইমান ভয়? তাৰমানে ডাল মে কুচ কালা হে? ৰাহুল গান্ধীয়ে যিবিলাক প্ৰশ্ন উত্থাপন কৰিছে সেইবিলাক প্ৰশ্নৰ উত্তৰ আপোনাৰ হাতত নাই। আৰু যোৱা সময়ছোৱাত আমি দেখিছোঁ 2014 চনৰ পৰা আজি 2023 চন পৰ্যন্ত আমিতো আজি আপোনালোকৰ লগত এনেকৈ বহিছোঁ, আমাৰ ৰাহুল গান্ধী ডাঙৰীয়া বা আমাৰ সকলো নেতাই, আনকি সকলো দলৰ সকলো নেতাই সংবাদমেল সম্বোধন কৰে। কাৰণ জনসাধাৰণৰ প্ৰশ্ন সাংবাদিকসকলেহে নেতাৰ ওচৰলৈ লৈ যায়। সাংবাদিকসকল হ'ল জনসাধাৰণৰ হৈ প্ৰশ্ন সোধা এটা মাধ্যম ৰাজনৈতিক প্ৰক্ৰিয়াটোত বা প্ৰশাসনিক ব্যৱস্থাটোত। আপোনালোকে যি প্ৰশ্ন সোধে আচলতে সেয়া জনসাধাৰণৰ প্ৰশ্ন। কিন্তু যোৱা সময়ছোৱাত মোদী ডাঙৰীয়াই কোনো সংবাদমেল অনুষ্ঠিত কৰা নাই, অৰ্থাৎ প্ৰকাৰান্তৰে তেওঁ জনসাধাৰণৰ মতামতক, জনসাধাৰণৰ প্ৰশ্নক তেওঁ দমন কৰিবৰ চেষ্টা কৰিছে সেই কাৰ্যৰ যোগেদি। তাৰ বিপৰীতে তেখেতে সদায় মন কি বাত কয়। তেখেতৰ মনৰ কথা আমি গাঁৱৰ চুকত ৰেডিঅ'ত বহি শুনিব লাগিব। আৰু তেখেতে যিদিনা মন কি বাত দিব তাৰ আগতে বিজ্ঞাপন দিয়া হয়, ইমান তাৰিখে ইমান বজাত প্ৰধানমন্ত্ৰীয়ে মন কি বাতৰ ক'ব, আপোনালোকে অমুক জেগাত বহি শুনিব। তেখেতৰ ভক্তসকলে শুনিব পাৰে, হয়তো আমিও শুনিছিলোঁ এসময়ত। কিন্তু আমি এতিয়া দেখিছোঁ যে সেইটো কাম এসময়ত জাৰ্মানীত হৈছিলে। সেইটো কাম সুযোগ পালেই হিটলাৰে, তেতিয়া ইমান অত্যাধুনিক ব্যৱস্থা নাছিলে। আমি পঢ়া অনুযায়ী, আমি কিছু সংখ্যক গ্ৰন্থত আমি উল্লেখ থকা অনুযায়ী আমি পাইছোঁ যে এসময়ত হেনো হিটলাৰেও দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত সুযোগ পালেই উদাত্ত ভাষণ দিছিলে ৰেডিঅ'ত গৈ পেলাই, ৰেডিঅ'ৰ যোগেদি জাৰ্মানসকলক উদ্বেলিত কৰিবলৈ। আজি এইখন চৰকাৰে বাৰে বাৰে হিন্দুত্বৰ কথা কয়। যিখন দেশত 80% লোক হিন্দু, সেইখন দেশত হিন্দুত্বৰ সংকট আহিল ক'ৰ পৰা? আজি এই চৰকাৰখনে আমাক হিন্দুত্বৰক্ষীয়া পাতি থৈছে সাধাৰণ নাগৰিকক, আৰু সন্মুখৰ পৰা আমাক হিন্দুত্বৰক্ষীয়া পাতিছে আৰু পিছফালৰ পৰা আমাৰ জাপ কাটি আছে। আজি অহাকালিৰ পৰা আপোনালোকে এখন নতুন বজাৰ দেখিবলৈ পাব। ঔষধৰ দাম 12% বৃদ্ধি হ'ব, অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধি হ'ব, আৰু ইতিমধ্যে প্ৰায় সংখ্যক বিভাগ সাজু নতুন কৰ আৰোপ কৰিবলৈ। সেইসকলৰ বিৰুদ্ধে মাত মাতিলে আমি হৈ যাওঁ দেশদ্ৰোহী। সেইবিলাক কাৰ্যৰ বিৰুদ্ধে কোনোবাই যদি নিজৰ মত প্ৰকাশ কৰিবলৈ আগবাঢ়ি আহে তেনেহ'লে তেওঁক বিভিন্ন ধৰণে হেঁচা প্ৰয়োগ কৰা হয় তেওঁৰ ওপৰত। আজি দুৰ্ভাগ্যজনক কথা, ED, CBI এইসমূহ স্বতন্ত্ৰ সংস্থাক আজি ক্ষমতাৰ স্বাৰ্থত ব্যৱহাৰ কৰা হৈছে। তাৰমানে এইখন দেশত যিমান বিৰোধী নেতা আছে চব অপৰাধী, চবৰে কিবা নহয় কিবা অপৰাধ আছে। কেৱল BJP আৰু তেওঁলোকৰ লগত সহযোগী হৈ থকা দলবিলাকত কোনো অপৰাধ নাই। কিন্তু মোৰতো সন্দেহ হয়, যদি কেতিয়াবা চৰকাৰ সলনি হয়, এইটো মোৰ সন্দেহে কৈছোঁ দে, যদি কেতিয়াবা চৰকাৰ সলনি হয় আৰু মোদী ডাঙৰীয়াৰ সমগ্ৰ কাৰ্যকালত হোৱা ঘটনাবিলাকৰ যদি তদন্ত হয় তেনেহ'লে ভাৰতীয় জেলত তেওঁলোকৰ নেতাকৰ্মীক থবলৈ ঠাই নাইকিয়া হ'ব। আমাৰ আজিকালি এনেকুৱা সন্দেহ হয়। গতিকে মই সেইকাৰণে আপোনালোকৰ যোগেদি মই এই বক্তব্য যে এতিয়া গণতন্ত্ৰ যে সঁচাকৈ বিপন্ন, আজি এই ঘটনাক লৈ পেলাই আজি বিশ্বজুৰি তোলপাৰ হৈছে, ৰাষ্ট্ৰসংঘই প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে, আমেৰিকাই প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে, জাৰ্মানীয়ে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে, আজি বিভিন্ন ৰাষ্ট্ৰই এই ঘটনাৰ সন্দৰ্ভত প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে, বাকীবিলাক গণতান্ত্ৰিক ৰাষ্ট্ৰও তাৰমানে আতংকিত হৈছে যে ভাৰতবৰ্ষত সঁচাকৈ গণতান্ত্ৰিক যি প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়াক লাহে লাহে ছাপ্ৰেছ কৰা হৈছে, দমন কৰিবলৈ চেষ্টা কৰা হৈছে। সেইকাৰণে বন্ধুসকল, মই আপোনালোকক অনুৰোধ জনাইছোঁ আপোনালোককো যে আপোনালোকেও নিজৰ নিজৰ ধৰ্ম পালন কৰক। গণতন্ত্ৰৰ এটা পিলাৰ হ'ল সংবাদ মাধ্যম, ফোৰ্থ পিলাৰ বুলি কোৱা হয়, ডেমক্ৰেচিত ফোৰ্থ পিলাৰ বুলি কোৱা হয় সংবাদ মাধ্যমক। গতিকে আমি আশা কৰোঁ আপোনালোকৰ পিলাৰটো মজবুত কৰক, গণতন্ত্ৰৰ বাকীবোৰ পিলাৰ লাহে লাহে দুৰ্বল কৰাৰ চেষ্টা কৰি থকা হৈছে। আজি আইনমন্ত্ৰী, আনকি দেশত নজিৰবিহীন ঘটনা, উপৰাষ্ট্ৰপতি এটা সাংবিধানিক পদ, ৰাষ্ট্ৰপতি এক সাংবিধানিক পদ,
তেওঁ দেশৰ উপৰাষ্ট্ৰপতি, তেওঁ কোনো শাসকীয় পক্ষৰ উপৰাষ্ট্ৰপতি নহয়। ৰাজ্যপালজন এখন ৰাজ্যৰ ৰাজ্যপাল, ৰাষ্ট্ৰপতিজন এখন দেশৰ ৰাষ্ট্ৰপতি। সেই পদত থাকি কেতিয়াও কোনো শাসক নিৰপেক্ষ পদ বুলি কোৱা হয় সেইবিলাক পদত। সেই পদত থাকি কেতিয়াও কোনো শাসকীয় পক্ষ হওক বা বিৰোধী পক্ষ হওক কাৰো পক্ষপাতিত্ব পক্ষপাতবিহীনভাৱে তেখেতসকলে কাৰ্যনিৰ্বাহ কৰিব লাগে। কিন্তু আজি ভাৰতবৰ্ষৰ মহামহিম উপৰাষ্ট্ৰপতিগৰাকীয়েও ন্যায়াধীশ নিযুক্তিৰ ক্ষেত্ৰত সুপ্ৰিম কোৰ্টৰ যি কলেজিয়ামৰ ব্যৱস্থা, ন্যায়াধীশ নিযুক্তিৰ ক্ষেত্ৰত যে চৰকাৰৰ যে চে থাকিব লাগে সেই বিষয়ত মতামত দিছে, এইটোও নজিৰবিহীন ঘটনা হ'ব পাৰে। তেখেত বিজেপি দলৰ সক্ৰিয় নেতা আছিলে, তেখেতক পিছত পৰৱৰ্তী সময়ত দেশৰ উপৰাষ্ট্ৰপতি কৰা হ'ল। আমাৰ কিৰেণ ৰিজিজু ডাঙৰীয়া আইনমন্ত্ৰী, তেখেতেও অবিৰতভাৱে কৈ আছে যে ন্যায়াধীশ নিযুক্তি, তাৰমানে কি তেওঁলোকৰ ফেভাৰৰ ন্যায়াধীশ বাছি বাছি নিযুক্তি দিব আৰু আইনী প্ৰক্ৰিয়াটোকো তেওঁলোকে দুৰ্বল কৰিবলৈ চেষ্টা কৰিছে নেকি? তেওঁলোকৰ মন্তব্যটো এই ধৰণৰ কথাই প্ৰকট কৰিছে। গতিকে আজি নহয় কালি ভৱিষ্যতৰ সমাজখনৰ স্বাৰ্থত আপোনাৰ মোৰ আমাৰ সকলোৰে সতি সন্ততি ভৱিষ্যতৰ সমাজখনত থাকিব, ভৱিষ্যতৰ গণতান্ত্ৰিক সমাজখন ৰক্ষাৰ স্বাৰ্থত আজি ভাৰতবৰ্ষৰ গণতান্ত্ৰিক ব্যৱস্থাৰ যিটো চতুৰ্থ স্তম্ভ সংবাদ মাধ্যম, মই আপোনালোককো আবেদন জনাইছোঁ যে আজি আপোনালোকৰো এক গধুৰ দায়িত্ব আহি পৰিছে দেশৰ এই সংকটকালত। দেশৰ এই সংকটকালত প্ৰতিজন গণতন্ত্ৰক ভাল পোৱা লোকৰ, প্ৰতিজন গণতন্ত্ৰপ্ৰেমী লোকৰ সন্মুখত এক গভীৰ প্ৰত্যাহ্বান আহি পৰিছে। আৰু মই বিশ্বাস কৰোঁ জনসাধাৰণৰ ওপৰত কোনো নহয় প্ৰবল প্ৰতাপী গোটেই পৃথিৱী শাসন কৰিব খোজা হিটলাৰো কিন্তু আত্মহত্যা কৰিবলগীয়া হৈছিল, শেষ পৰিণতি তেওঁ আত্মহত্যা কৰিছিল। আজি ভাবিব পাৰে আমিও গৌৰৱ কৰিম আমাৰ দেশৰ কোনোবা মানুহ যদি বিশ্বগুৰু হয় আমি কিয় বেয়া পাম, সেই দেশৰ নাগৰিক হিচাপে আমিও গৌৰৱ কৰিম। কিন্তু নিজৰ দেশৰ গণতন্ত্ৰক ভুলিন্ঠিত কৰি নিশ্চয় কোনো এই সপোন সাৰ্থক কৰিব নোৱাৰে। মই আশা কৰিম, আনকি মই বিজেপিৰ নেতাকৰ্মীসকলক, চৰকাৰী পক্ষক মই আবেদন জনাম, আপোনালোকে দেশ শাসন কৰক। তাত আমাৰ ক'বলগীয়া নাই, জনসাধাৰণে ৰায় দিছে আপোনালোকে দেশ শাসন কৰক, কিন্তু আপোনালোকে গণতান্ত্ৰিক প্ৰমূল্যক জীয়াই ৰাখক, গণতান্ত্ৰিক প্ৰমূল্যক ধ্বংস নকৰিব।